हेलो स्टूडेंट, वेलकम बैक टू आवर यूट्यूब चैनल एमएनएस क्लासेस। आज ये भिडिओ जरिए नवम श्रेणी साधारण विज्ञान अध्याय पंद्रह किसान आम गुरुत्वपूर्ण क्वेश्चन आलोचना करम। एक क्वेश्चन खेर भर खाली ठाई और एम सी किऊ और तुम लोग इतने तमान जीखिन पाठभित्तिक मूल कथा थके मैं अलग आलोचना करम। इतना चुना इन आम तमान पाठ मूल कथा तो कह दी तमान चुना पाठर मूल कथा कि सको जुवक जी थको आर प्रयोजन। आरे आम शरीर कार्बोहाइड्रेट प्रोटीन चर्बी और भिटामिन और खनिज लवण जोान धरे। इतना तुम लोग जाना जुवक जी थे खाद्य लगे आर लगे और ये खाद्यर पर शरीर प्रयोजन कार्बोहाइड्रेट प्रोटीन चर्बी और भिटामिन और खनिज लवण जोान धरा है। कैसे ये आटाबी शरीर बृद्धि विकास और सूस्थ्यर प्रयोजन। ये कार्बोहाइड्रेट चर्बी भिटामिन ये आम क्यों लगे कारण आम शरीर तो जो सुस्थ थे जो बृद्धि और विकास भलदे इे लगे। इतना कैसे उद्भिद और प्राणी दोटा आर प्रधान उठ। इतना उद्भिद और प्राणी दोटा आर प्रधान उठ। उद्भिदजात खाद्य और विभिन्न उपादान तलिका इतने तलिका तुम लोग निजे चाबा। इतने खाद्य उठी आज खाद्य शस्य शस्यर नाम खाद्य उत्पादन और आम कि पाँ धान घेहु गम धान बजरा जब धान कैसे ये गोटेकटार पाँ कार्बोहाइड्रेट ये दिए शक्ति और माहजात खाद्य यह माहजात खाद्य यह माहजात खाद्य पर आम कि पाँ प्रोटीन पाँ शरीर बृद्धि सहयोग करें। इतना कैसे तेलजात खाद्य तेलजात शस्य यह तेलजात शस्य स्नेह पदार्थ चर्बी ये आम दिए शक्ति दिए। यह शाक पाचलि भिटामिन और खनिज लवण शरीर सुरक्षा प्रदान कर फल मूल भिटामिन और खनिज लवण और चुना इन आम मान किसान कथा कह दी जो बारिषा काल अर्थात जून माहर अक्टोबर यह अलग भल्क चबा मैं लेसन तो जीखिन मूल कथा मैं भिडिओ जरिए मूल कथा और इतना जीखिनि एम सी क्यू आए आलोचना करम। बारिषा काल अर्थात जून माहर अक्टोबर माहर भर शस्य खरीफ शस्य बोले अर्थात एक कथा कब बारिषा काल उत्पादन करा खेतीक आम खरीफ शस्य बुलि कौ जेने धान सयाबीन रहर गम धान कपा माटिमाह आन शीतकाल अर्थात नवेम्बर पर एप्रिल माहर भर शस्य कि बोले रबि शस्य बोले घेहु बुट मटर सरह शस्य उत्पादन मान उन्नत करा दिश विशेष गुरुत्व दु लगे। शस्यर जात उन्नति साधन करा उत्पादन हार बृद्धिर उपयुक्त व्यवस्थापना करा शस्यर रक्षणाबेक्षण व्यवस्था करा नदी उत्तोलन व्यवस्था एबोरर पर पानीर जोगान समय समय कृषि पथारत जोगान धरा है। आरो कैसे वर्ण संकरण तुम लोग चाबा एतिया इयारे आरो एटा मेन टपिक टु होइसे जेतु तुम्हार अनुपोषकर व्यवस्थापना। ए चाबा अनुपोषक कि शस्य उद्भिदबरे आवश्यक आहार बा अनुपोषक वायु पानी माटिर पुरा लाभ करे एने फलबिद अनुपोषकर तेरबिद माटिर पुरा पाय। इया जेने कुआ मानुहक बा प्राणी बिलाकक कि लागे जेने कुआ आमार प्रोटीन तारपिछत भिटामिन चर्बी कार्बोहाइड्रेट बिलाकर प्रयोजन उद्भिदक ठीक तेनेकुवाके अनुपोषकर प्रयोजन और एनेकुवा अनुपोषक उद्भिदक लागे फलबिद। ए फलबिदर तेरबिदे सि कि करे माटिर पुरा पाय और माटित ए पदार्थर परिमाण कमी गले हार व्यवहार करे माटित जेतिया माने मानुहे केतिया हार व्यवहार करे जेतिया ए अनुपोषकर माने परिमाण तो कमी जाए जेतिया हार हार प्रदान करे दुई प्रकार जैविक हार और कृत्रिम हार। जैविक हार जने पोषण हार केचु हार सेउजा यूरिया फसफेट एनपीके इत्यादि। इतना तुम लोग चाहा जलसिंचन पद्धति कृषि प्रणाली अंतर्वर्ती कृषि पद्धति शस्य बर्तन शस्य सुरक्षार व्यवस्थापना शस्यर बीजर भराल यह बस्तु तुम लोग बढ़िया भिडिओ पोस्ट कर लबा। इतना चुना जीखिन आम इतने मानने कि दी एम सी क्यू दी चुना जे उद्भिद शस्यर तलर कौन अनुपोषक व्यवहार कर नाइट्रोजेन फसफरस पटेशियम ऊपर आटाकटा। इतना चुना उद्भिद शस्यर इतने गोटेकटा अनुपोषक प्रयोजन अर्थात अपशन कि हम फोर टू आम कारेक्ट हम अर्थात कि हम ऊपर आटाकटा एम सी क्यू गल। इतना चुना नेक्स्ट तो आम कैसे
তলত দিয়া বিলাকৰ পৰা ৰবি শস্য, এতিয়া আমি ৰবি শস্য জানো যে যিবিলাক মানে বাৰিষা কালত কৰা হয় তাক ৰবি শস্য বুলি কৈছিল। এতিয়া ৰবি শস্যৰ ভিতৰত ইয়াৰ কোনটো আছে চোৱা, ইয়াৰ ধান, ধানটো আমাৰ কি হয় ৰবি শস্য। তলৰ কোনটো খাৰিফ শস্যৰ বতৰ, এপ্ৰিলৰ পৰা জুন, জুনৰ পৰা অক্টোবৰ, অক্টোবৰৰ পৰা নৱেম্বৰৰ পৰা এপ্ৰিল, ডিচেম্বৰৰ পৰা মাৰ্চ। এতিয়া অলপ আগত আমি পাইছিলোঁ যে খাৰিফ শস্যৰ যিটো বতৰ তোমালোকে ইয়াতে চাই ল'ব পৰা যে খাৰিফ শস্যৰ বতৰ, এই ইয়াতে আমাক কৈছিল যে খাৰিফ শস্য শীতকালত নৱেম্বৰৰ পৰা কি এপ্ৰিল মাহ, এইটো শীতকালত নৱেম্বৰৰ পৰা এপ্ৰিল মাহৰ ভিতৰত কি এইটো ৰবি শস্য আছিল। এতিয়া খাৰিফ শস্যৰ বতৰ কি, জুন মাহৰ পৰা অক্টোবৰ মাহ, এইখিনি খাৰিফ শস্য বুলি কয়। জুন মাহৰ পৰা কি হ'ব তোমাৰ অক্টোবৰ মাহ, অৰ্থাৎ অপশ্যন কি হ'ব আমাৰ তিন নম্বৰৰ অপশ্যনটো কি হ'ব অপশ্যন টু, জুনৰ পৰা কি হ'ব অক্টোবৰ। কোনবিধ মুখ্য অনুপোষক মাটিৰ পৰা পোৱা যায়, ইয়াৰে কোনবিধ মাটিৰ পৰা পোৱা যাব, অপশ্যন কি হ'ব ফ'ৰ টু, নাইট্ৰজেনটো কি পোৱা যায় মাটিৰ পৰা পোৱা যায়। বছৰৰ ভিন ভিন সময়ত একেডোখৰ মাটিতে ভিন ভিন খেতি কৰা পদ্ধতিক কি বোলে, ভিন ভিন পদ্ধতিক কি বুলি কয় শস্যাৱৰ্তন বুলি কোৱা হয়। ইয়াৰ পিছত তলৰ প্ৰাকৃতিক কীটনাশক বাছি উলিওৱা প্ৰাকৃতিক কীটনাশকটো আমাৰ কি হৈছে নিম। এইবাৰ খালি ঠাই পূৰ কৰিব দিছে চোৱা, খালি ঠাই পূৰ কৰা উদ্ভিদৰ বাবে, উদ্ভিদৰ বাবে প্ৰায় ডেজবিধ, ডেজবিধ অনুবহকৰ প্ৰয়োজন, উদ্ভিদৰ বাবে প্ৰায় কি আছিল ষোল্লবিধ অনুবহকৰ প্ৰয়োজন। শীতকালত কৰা কৃষি কাৰ্যক কি বুলি কোৱা হয়, শীতকালত কৰাবিলাকক কি কৰা হৈছিল আমাৰ ৰবি শস্য বুলি কোৱা হৈছিল। তলৰ অনিষ্টকাৰী শস্যৰ অনিষ্টকাৰী উদ্ভিদসমূহক ধ্বংস কৰিবলৈ ব্যৱহাৰ কৰা ৰাসায়নিক পদাৰ্থক কি বোলে, ৰাসায়নিক পদাৰ্থক কি বুলি কৈছিল আমাক যে কীটনাশক বুলি কৈছিল, কীটনাশক দ্ৰব্য, কীটনাশক কি হ'ব আমাৰ দ্ৰব্য। এতিয়া চোৱা জীৱৰ একচুৱেলি হ'ব লাগিছিল যে যিবিলাক অনুপোষক দ্ৰব্য, এইখিনি হ'ব লাগে যিবিলাক অনুপোষক দ্ৰব্য উদ্ভিদক কম পৰিমাণে লাগে সেইবোৰক কি বোলে, তাৰমানে যিবিলাক অনুপোষক উদ্ভিদক কম পৰিমাণে লাগে সেইবিলাকক কোৱা হয় ক্ষুদ্ৰ মাতৃক, ক্ষুদ্ৰ মাতৃক অনুপোষক, ক্ষুদ্ৰ মাতৃক কি বুলি কোৱা হ'ব অনুপোষক। এইবাৰ নাইট্ৰজেন, ফসফৰাছ আৰু পটেছিয়ামক একেলগে কি বোলে, নাইট্ৰজিয়াম, নাইট্ৰজেন ফসফৰাছ আৰু পটেছিয়াম, পটেছিয়ামক একেলগে কি বুলি কোৱা হয় এইটো তোমালোকে জানা, এইটো তোমালোকৰ কাৰণে হোমৱৰ্ক থাকিল, কমেণ্ট ছেকশ্যনত এইটো মোক জনাই দিবা। এতিয়া জৈৱিক সাৰে মাটিত কি ডেজ ধৰি ৰাখিব পাৰে, জৈৱিক সাৰে মাটিত কি ধৰি ৰাখিব পাৰে অনুপোষক দ্ৰব্য ধৰি ৰাখিব পাৰে, অনুপোষক দ্ৰব্য ধৰি ৰাখিব পাৰে। কাৰ্বহাইড্ৰেট জাতীয় খাদ্যই শৰীৰত কিহৰ যোগান ধৰে শক্তি, শক্তিৰ যোগান ধৰে। মাহ জাতীয় শস্যৰ পৰা আমি কি পাওঁ, মাহ জাতীয় শস্যৰ পৰা আমি কি পাইছিলোঁ প্ৰটিন। এইটো আমাৰ যিখিনি প্ৰথম পাঠটোৰ প্ৰথম অংশ আছিল, প্ৰথম অংশখিনি হৈ গ'ল। এতিয়া পাঠটোৰ দ্বিতীয় ভাগ আমি চাম, এতিয়া মূল কথাখিনি ইয়াত ভালদৰে চাম। এতিয়া পশুপালন, এতিয়া চোৱা প্ৰথম আমাক শস্যৰ কথা কৈছিল, ৰবি শস্য, খাৰিফ শস্য এইখিনি কথা কৈছিল, এইবাৰ আমাক কৈছে পশুপালন, ত' আমি পশুপালনখিনি চাওঁ। কৈছে বৈজ্ঞানিক পদ্ধতিৰে পশুপামৰ ভিতৰত পোহনীয়া গৰু, ছাগলী, মহ, হাঁহ, কুকুৰা, মাছৰ পালনকে পশুপালন বলা হয়। তাৰমানে ইয়াত পশুপালনত কি দিছে তোমাক ডেফিনেশ্যনটো দিছে, এই পদ্ধতিত পশুপালন কৰোঁতে কিছুমান কথা গুৰুত্ব দিয়া হয় সেইবোৰ হৈছে, এতিয়া চোৱা সেইবোৰ কি যে সেইবোৰ হ'ল খাদ্যৰ যোগান, এতিয়া চোৱা তুমি পশুপালন কৰিলে খাদ্যৰ যোগান ধৰিব লাগিব। তাৰপিছত ৰোগ নিয়ন্ত্ৰক, সেই পশুবিলাক বা জীৱ জন্তুবিলাক তুমি যে পশুপালন দি আছা তাৰ বিবাহ বেমাৰ হ'ল নেকি, প্ৰজনন, কাৰণ সেইবিলাকৰ পৰা তোমাৰ পোৱালি জন্মিব লাগিব, কাৰণ সেইবিলাক পোৱালি জন্মিলে তুমি সেইবিলাক বিক্ৰী কৰি তুমি কি কৰিব পাৰা লাভালাভ হ'ব পাৰিবা। এতিয়া কৈছে গৰু ম'হ পালন, কৃষি কাৰ্যত ব্যৱহাৰ আৰু দুগ্ধ উৎপাদনৰ বাবে বৈজ্ঞানিক পদ্ধতিৰে গৰু ম'হ পালন কৰা হয়,
দুগ্ধ উৎপাদনৰ বাবে পালন কৰা কিছুমান গৰুৰ প্ৰজাতি বিদেশী প্ৰজাতি জাৰ্চি ব্ৰাউন ফ্ৰিজ এই প্ৰজাতিৰ গৰুৱে বহুদিনৰ বাবে গাখীৰ উৎপাদন কৰে। দেশীয় প্ৰজাতি ৰেড চিন্দি চাহিয়াল বৰ্ণসংকৰ কৰি কিছুমান প্ৰজাতিৰ সৃষ্টি কৰা হয়। ভাৰতবৰ্ষত থকা গৰুৰ বৈজ্ঞানিক নাম বস ইণ্ডিকাস আৰু মহৰ বৈজ্ঞানিক নাম বস বুবেলিছ। এতিয়া চোৱা গৰুৰ ক্ষেত্ৰত চোৱা আমি গৰু কৈছে আমি গৰু দুই ধৰণৰ পালন কৰোঁ, কাৰণ এটা কৃষি কাৰ্যত ব্যৱহাৰ কৰাৰ কাৰণে যেনেকুৱা ধৰা আমি গাড়ী টনা তাৰপিছত মৰণা মৰা হাল বোৱা কামত সেইকাৰণে গৰু পালন কৰা হয়। তাৰপিছত দুগ্ধ আজিকালি মেইনলি দুগ্ধ উৎপাদনৰ কাৰণে কি কৰা হয় গৰু পালন কৰা হয়। কিন্তু আমাৰ কি আছে বিদেশী কিছুমান প্ৰজাতি আছে যিবিলাকে নেকি বহুদিনলৈকে গাখীৰ দি থাকে, এইবিলাক জাৰ্চি আৰু ব্ৰাউন ফ্ৰিজ এই এনেকুৱা প্ৰজাতি। আৰু আজিকালি আমি কি বৰ্ণসংকৰ কৰিও যে ধৰা মেডিচিন অৰ্থাৎ বেজীৰ সহায়ত আমি সিহঁতক আমি বেলেগ প্ৰজাতিৰ গৰু আমি জন্ম দিব পাৰোঁ। এতিয়া হাঁহ কুকুৰা পালন, ইয়াত হাঁহ কুকুৰা কৈ দিছে যে আমি হাঁহ কুকুৰা কিয় পালন কৰোঁ যে মাংস আৰু কণীৰ বাবে, যে মাংস আৰু কণীৰ উৎপাদন বৃদ্ধিৰ বাবে বৈজ্ঞানিক পদ্ধতিৰে হাঁহ কুকুৰা পালন কৰা হয়, যাতে আমাক মাংসটো আমি যোগান ধৰিব পৰা যায় বা চাহিদা অনুযায়ী মাংসৰ যোগান ধৰাৰ কাৰণে আমি কি কৰোঁ হাঁহ কুকুৰা আৰু কণী উৎপাদনৰ কাৰণে বৈজ্ঞানিকভাৱে হাঁহ কুকুৰা পালন কৰা হয়। তাৰ বাবে উন্নত সঁচৰ কুকুৰা আৰু হাঁহ পোহা হয়। ভাৰতীয় কুকুৰাৰ প্ৰজাতি অখিল বিদেশী কুকুৰাৰ প্ৰজাতি লেগ হৰ্ণৰ মাজত প্ৰজনন ঘটাই উন্নত সঁচৰ কুকুৰা উৎপাদন। এতিয়া মৎস্য উৎপাদন কৈছে, মৎস্য উৎপাদন চোৱা দুই ধৰণৰ মৎস্য উৎপাদনৰ বিষয়ে আমি পাইছোঁ। এক হ'ল প্ৰাকৃতিক উৎসৰ পৰা মীন সংগ্ৰহ, আনটো হ'ল মীন পাম পৰিচালনাৰ দ্বাৰা মৎস্য সংগ্ৰহ। মীন পালন আকৌ দুই প্ৰকাৰৰ, এটা সাগৰীয় মীন পালন আৰু এটা অন্তৰ্দেশীয় মীন পালন। ইয়াতে তোমালোকক দিছে মিশ্ৰিত মীন পালন আৰু কি মৌ পালন। এতিয়া চোৱা মিশ্ৰিত মীন পালন কি, মিশ্ৰিত মীন পালনটো চাবা যে মিশ্ৰিত মীন পালনত কৈছে একেটা পুখুৰীত পাঁচ ছয়টা প্ৰজাতিৰ মাছ একেলগে পোহা হয়। এইটো মিশ্ৰিত একচুৱেলি তাতে আমি পাঁচ ছয়বিধ মাছ দি কেনে তাতে আমি কি কৰিব পাৰোঁ মাছ উৎপাদন কৰিব পাৰোঁ। ইয়াৰ বাবে খাদ্যৰ বাবে প্ৰতিযোগিতা নোহোৱা মাছ বাছি লোৱা হয়, তাৰমানে তাত যাতে আমি পুখুৰীত খাদ্য দিয়াৰ লগে লগে তাতে খাদ্যৰ কোনো প্ৰতিযোগিতা নহয়। যেনেকুৱা উদাহৰণ হিচাপে ভকুৱা বা বাহু মাছে পানীৰ উপৰি ভাগত, মানে যিটো ভকুৱা মাছ বা বাহু মাছ আছে সেইটো পানীৰ উপৰি ভাগত থাকে, ৰৌ মাছে পানীৰ মাছ ভাগৰ পৰা খাদ্য, আৰু যিটো ৰৌ মাছ সেইটো পানীৰ মাছ ভাগৰ পৰা খাদ্য, মিৰিকা বা কমন কাৰ্পে পানীৰ তলৰ খা বন জাতীয় আহাৰ খাদ্য খায়। এতিয়া কৈছে যিটো মিৰিকা আৰু কমন কাৰ্প আছে সেইবিলাকে কি একদম মাটিৰ তলত থাকে, মাটিৰ তলত মানে পানীৰ একদম তলত মাটিৰ একদম ওপৰৰ পৰা থাকে। এই পদ্ধতিত এটা পুখুৰীৰ পৰা অধিক পৰিমাণৰ মাছ উৎপাদন কৰিব পাৰে। আৰু এনেকুৱা মিশ্ৰিত মৎস্য যিটো পালন আছে বা মিশ্ৰিত মীন পালন, এই পদ্ধতিৰে এটা পুখুৰীৰ পৰাই আমি কি অধিক পৰিমাণৰ আমি মাছ উৎপাদন কৰিব পাৰোঁ। এবাৰ মৌ পালন, মৌ জল আৰু মৌখিতাৰ বাবে বিস্তৃতভাৱে মৌ পালন কৰা হয়। বাণিজ্যিকভাৱে কৰা মৌ পালনত ব্যৱহাৰ কৰা প্ৰজাতিবোৰ হ'ল এপিছ চেৰেনা ইণ্ডিকা, এপিছ ভৰচেটা, এপিছ ফ্লৰিয়া, এপিছ মেলিফেৰা। মৌজালৰ মান আৰু স্বাদ মৌমাখিয়ে মৌ সংগ্ৰহ ফুলৰ ওপৰত নিৰ্ভৰ কৰে। এতিয়া ইয়াত আমাক কেইটামান মানে গুৰুত্বপূৰ্ণ কথা কৈছে, জানিবলগীয়া কথা। সেউজ বিপ্লৱ, উন্নত প্ৰযুক্তি, উন্নত বীজ, জলসিঞ্চন ব্যৱহাৰ কৰি শস্যৰ উৎপাদন বৃদ্ধি কৰাকে মানে সেউজ বিপ্লৱ। শ্বেত বিপ্লৱ, উন্নত প্ৰযুক্তিৰে উন্নত শস্যৰ গোধন পালন কৰি গাখীৰ উৎপাদন কৰাক মানে শ্বেত বিপ্লৱ। নীল বিপ্লৱ, উন্নত প্ৰযুক্তিৰে বিশ্বব্যাপী মাছ আৰু অন্যান্য জলজ জীৱৰ উৎপাদন সেইটোক নীল বিপ্লৱ। কীট বিপ্লৱ, উন্নত প্ৰযুক্তিৰে খাদ্য তেলৰ উৎপাদন সেইটোক মানে কি বিপ্লৱ। এতিয়া চোৱা আমাক দ্বিতীয় ভাগৰ মানে যিটো আমাক অনুশীলনী দিছে সেইটো আমি চাই লওঁ। শুদ্ধ উত্তৰটো বাছি লোৱা, তলৰ কোনটো বিপ্লৱৰ জৰিয়তে তেলৰ উৎপাদন বৃদ্ধি হৈছিল। এতিয়া তেল বুলি কোৱাৰ লগে লগে ইয়াত কৈছে হালধীয়া, ইয়াত কৈছে সেউজীয়া, শ্বেত বিপ্লৱ, নীল বিপ্লৱ। এতিয়া তেল তেলৰ কালাৰটো য়েল্ল' হয়, গতিকে আমাৰ এইটো কি হ'ব হালধীয়া বিপ্লৱ অৰ্থাৎ য়েল্ল' ৰেভলিউচন এইটো।
পিত বিপ্লব আছে ইয়াত, কিন্তু ইয়াল্লো থাকার কারণে আমি কি দিলো হালধীয়া অপশন এ। এতিয়া দুই নম্বরটু আমি চাও, তলর কোনবিধ মাছে পানির উপরি ভাগর খাদ্য গ্রহণ করে? অলপ আগতে পড়লো রৌ মাছ, কমনকা, বাহু মাছ, মিরিকা। বাহু মাছ বা ভকুয়া এইকেইটা মাছে পানির উপরি ভাগত খাদ্য গ্রহণ করে। কোনবিধ মাছে পানির তলর খা বন খায়? রৌ, ভকুয়া, মিরিকা, উপর তিনিটা। এটা কি আছিল আমার? মিরিকা। এই মিরিকাটো কি করে? পানির তলর খা বন খায়। মিরিকা আর এটা কি আছিল? কমন কাপ। তলর মৌমাখির প্রজাতির ভিতর কোনবিধ ইটালির প্রজাতি? এপিস ডরসাটা, এপিস মেলিফেরা, এপিস সেরানা ইন্ডিকা, এপিস ফ্লোরিয়া। এটি কি হব? এপিস সেরানা কি হব? ইন্ডিকা। অপশন কি? সি। খালি ঠাই প্রকা সাগরীয় মীন পালন প্রক্রিয়াক দেশ বলা হয়? এটা আমি চাও, ইয়াত সাগরীয় মীন পালন প্রক্রিয়াক দেশ বলা হয়। কি কলে আমাক যে সাগরীয় মীন পালন প্রক্রিয়া দেশ বলা হয়? যে চোৱা, মৎস্য উৎপাদন আমাক কি আছিল? দুই ধরনের আছিল। এটা মীন সংগ্রহ আছিল, আনটো মীন পাম পরিচালনা, মৎস্য আহরণ। এটা মীন পালন আকৌ দুই ধরনের আছিল, সাগরীয় মীন পালন আর একটা আছিল অন্তর্দেশীয় মীন পালন। ইয়াত আমাক খুঁজিছে কি যে সাগরীয় মীন পালন প্রক্রিয়াক দেশ বলা হয়? সাগরীয় মীন পালন প্রক্রিয়া কি বলা হয়? মৎস্য আহরণ। মৎস্য আহরণ বা মৎস্য উৎপাদন লিখব পারা, যিকোনো এটা লিখিলে হব। গাখীর উৎপাদনত জড়িত, গাখীর উৎপাদনত জড়িত বিপ্লবটো কি বলে? শ্বেত বিপ্লব। এটো কি হব আমার? শ্বেত বিপ্লব। বিপ্লব থলুয়া প্রজাতির মৌমাখির বৈজ্ঞানিক নামটো হল, থলুয়া প্রজাতির মৌমাখির বৈজ্ঞানিক নামটো হল সেরেনা, এপিস সেরেনা ইন্ডিকা। ইয়াত যেটো আছিল আমার কি হব? এটো এপিস সেরেনা ইন্ডিকা। এপিস সেরেনা ইন্ডিকা। এপিস সেরেনা, সেরেনা কি হব? ইন্ডিকা। দেখো আজি এইখিনি লাগ থাকিল ভিডিও, গতিকে তোমালোকে ভিডিওটো যিমান পাৰা শেয়ার করবে, লাইক করবে আৰু চেনেলটো সাবস্ক্রাইব করবে।